এয়া শুকুৰবাৰৰ দৃশ্য। দিল্লীত থকা দেশৰ নিৰ্বাচন আয়োগৰ মুখ্য কাৰ্যালয়ৰ ভিতৰৰ পৰা ওলাই আহিছে অসমৰ পৰা যোৱা এইসকল বিৰোধী দলৰ নেতা। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত দিল্লীলৈ যোৱা 11টা বিৰোধী দলৰ নেতৃত্বই বিচাৰিছিল নিৰ্বাচন আয়োগৰ সাক্ষাৎ। ইতিমধ্যে নিৰ্বাচন আয়োগে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ প্ৰকাশ কৰা খচৰাক লৈ উজৰ আপত্তি জনাবলৈ বিচাৰিছে তেওঁলোকে। পিছে নিৰ্বাচন আয়োগে অসমৰ পৰা যোৱা 11টা দলক নিদিলে সময়, যাৰ বাবে এনেদৰে নিৰ্বাচন আয়োগৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত বেনাৰ লৈ প্ৰতিবাদ সাব্যস্ত কৰে। শুকুৰবাৰে এই প্ৰতিবাদ কৰাৰ পিছত শনিবাৰে দিল্লীৰ প্ৰেছ ক্লাব অফ ইণ্ডিয়াত আয়োজন কৰিলে সংবাদমেল। সংবাদমেল পাতি পুনৰ নিৰ্বাচন আয়োগৰ বিৰুদ্ধে উজাৰিলে ক্ষোভ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই নিৰ্বাচন আয়োগ আৰু শাসকীয় বিজেপিক সমালোচনা কৰি ক'লে, নিৰ্বাচন আয়োগে আমাক কোনো ধৰণৰ সঁহাৰি নিদিয়াৰ কাৰণে কালি আমি সমূহীয়াভাৱে গোটেইকেইটা দলে নিৰ্বাচন আয়োগৰ কাৰ্যালয়ত তেওঁলোকক লগ কৰিবলৈ গৈছিলো। ভাৰতবৰ্ষৰ নিৰ্বাচন আয়োগ সংবিধান প্ৰদত্ত এটা স্বতন্ত্ৰ অনুষ্ঠান হিচাপে যি সন্মান আমি দেশৰ কাৰণে কৰোঁ, কালি আমি 12-11 দলৰ প্ৰতিনিধি তাত গৈ পোৱাৰ পাছত আমি স্তম্ভিত হলো। আৰু এইটো মই ভাবোঁ যে আমাৰ সমগ্ৰ ৰাষ্ট্ৰীয় গণতান্ত্ৰিক সংবিধান পৰম্পৰাৰ প্ৰতি বিড়ম্বনা যে অসমৰ মূল বিৰোধী শক্তি 11টা ৰাজনৈতিক দলৰ নেতৃবৃন্দ তেওঁলোকে নিৰ্বাচন আয়োগক লগ কৰিবলৈ যোৱাৰ সময়ত পুলিচ লগাই পেলাই আমাৰ গেটত বাধা দিয়া হ'ল। বিৰোধী ঐক্য মঞ্চৰ সৈতে দিল্লী যাত্ৰালৈ যোৱা অসম জাতীয় পৰিষদৰ সভাপতি নৰিণজ্যোতি গগৈয়েও উজাৰিলে ক্ষোভ। খচৰাখন প্ৰকাশ কৰাৰ পৰা তেওঁলোকৰ নটিফিকেশ্যনত যিবোৰ নিয়মাৱলী যিবোৰ নীতি নিয়ম দিছিল, এই সকলো নীতি নিয়ম উলংঘা কৰিও তেওঁলোকে যেনেকে ৰেচনেলাইজ পপুলেশ্যনৰ ৰেচনেলাইজ কৰিব লাগে কৰা নাই, নকৰি সমগ্ৰ বিষয়টো এটা সাম্প্ৰদায়িকীকৰণ কৰিব খুজিছে, ৰাজনৈতিক লক্ষ্য লৈছে, নিজৰ ভোট বেংক বিজেপিয়ে নিজৰ ভোট বেংক ৰক্ষা কৰিবৰ কাৰণে সমগ্ৰ প্ৰক্ৰিয়া হোৱা আমি দেখিবলৈ পাইছোঁ। দিল্লী যাত্ৰাত থকা শিৱসাগৰৰ বিধায়ক তথা ৰাইজৰ দলৰ বিধায়ক অখিল গগৈয়ে তীক্ষ্ণ ভাষাৰে সমালোচনা কৰিলে নিৰ্বাচন আয়োগক। আগতে জিলাখনত যিমান মানুহ থাকে তাক এভাৰেজ জনসংখ্যাটোৱে 126টা সমষ্টিৰ এভাৰেজ জনসংখ্যাটোৱে হৰণ কৰি সেই জিলাখনত কেইটা সমষ্টি পাব সেইটো ঠিক কৰে। এইবাৰ আশ্চৰ্যজনকভাৱে বিজেপিৰ পক্ষ নিৰ্বাচন আয়োগে কাম কৰিবলৈ গৈ এবাৰ এটা নতুন থিয়ৰি উলিয়ালে। আমাৰ জিলাবিলাকত তিনিটা কেটেগৰী ভাগ কৰি দিলে, কেটেগৰী এ, কেটেগৰী বি, কেটেগৰী চি। অখিল গগৈৰ দাবী, বিজেপি আৰু বিজেপিৰ মিত্ৰদলে দিয়া স্মাৰক পত্ৰৰ ভিত্তিত নিৰ্বাচন আয়োগে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে। আমি লগতে মেমৰেণ্ডাম দিছিলে বিজেপি আৰু বিজেপিৰ লগত থকা দলবিলাক, আৰু বিজেপি আৰু বিজেপিৰ লগত থকা দলবিলাকে দিয়া মেমৰেণ্ডামৰ ভিত্তিত আমি বহুত মেমৰেণ্ডাম দিলো, সেইবিলাক কোনো কথা তেওঁলোকে ইমপ্ৰুভ নকৰিলে। কেৱল বিজেপিৰ মেমৰেণ্ডামৰ ভিত্তিত তেওঁলোকে ডেনচিটি অফ পপুলেশ্যন নামৰ এটা নতুন থিয়ৰি উলিয়াই গোটেই জিলাবিলাকক তেওঁলোকে কেটেগৰী ৱাইজ ভাগ কৰি দিলে, যিটো আনকনষ্টিটিউচনেল, অসাংবিধানিক, যিটো ইলিগেল। অনফালে বিৰোধীৰ দিল্লী যাত্ৰা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীৰ মতে বিৰোধী শিবিৰ খবৰ নকৰাকৈ নিৰ্বাচন আয়োগক সাক্ষাৎ কৰিবলৈ গৈছিল। বৰ্তমান নিৰ্বাচন আয়োগৰ তিনিগৰাকী শীৰ্ষ বিষয়া বিদেশত আছে। নিৰ্বাচনী আয়োগ 20 আৰু 21 তাৰিখে অসমত আহিব, আৰু যোৱাবাৰতো তেওঁলোকক চিঠি দিও নিমন্ত্ৰণ কৰিছে যে আপোনালোক আহক আমি কথা পাতিম। এতিয়া মই যিমান দূৰ জানো তিনিওজন নিৰ্বাচনী আয়োগে বিদেশত আছে, ভাৰততে নাই, তেওঁলোকে সময়টো নোচোৱাকৈ গৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।